वृद्ध लैके मारामारी मारा भूटा सना कहार कथा तो आम जगत कल जिमानी मानु प्रतिनिधि जिलार आमार केंद्रीय समितिर सकलोबर विभाग बबिया सदस्य सदस्य बेबाप रोजी राजाना तस्पाई चांगीता भाषा साहित्य शिक्षा बोर्ड उपसमिति आदि समूह उपस्थित थका स्मृति तर्पण करोध जानमरासन चुकी प्राप्यर वंचित आज राभास जी राभास बाहर आर्थिक सामाजिक शिक्षा दीक्षा निजर भाषा साहित्य संस्कृति लंकट कर आज तार कारण राभा डेवलपमेंट काउंसिल विचार राभा आसम बाहर थका राभा जी बसबाद कर डेवलपमेंट काउंसिल विचार खूब डांगर कथ ना सरकार दु पे अनेकें जो आम गणतान्क अधिकार है राभा आसमान जैसे कष्ट अनुसूचित विचार क्यों विचार आम निजर भाषा निजर माटी निजर घर निजर दुआर आम संरक्षित हो विचार और यूर जो आम संरक्षित करा ना तो राभा जाति तो बाची नाथकबा संरक्षित नब कि तारेगे दिसपुर संरक्षित नब विदेशी आग्रासन जी कबल पड़े दिसपुर संरक्षित हम तीन जीतिया राभा हासम अटोनमास काउंसिल संरक्षित हम विभिन्न जाति जनगोषी खिलिंजी जाति जनगोषी संरक्षित हम तीन दिसपुर सरलतार सूझ सहज सरलतार सूझ ग्रहण कर राभा जाति आसलते प्रकृतते सहज सरल जाति कजिया पेशाल बेह पाए सदा शांति बसबा खोजे तक कारो अधिकार कारी नजर अधिकार निजर अधिकार जो आज तक पे आम शांति बसबाश निश्चयक सूझ ग्रहण कर सरकार आज भारत स्वाधीनता हवा कि बस 75 बस पार हल आज 75 बस पार हो जो पिछद आज आम राभा निजर अधिकार विचार गणतानिक अधिकार विचार क्यों संग्राम डांगर प्रश्न मैं आहान जान राभा सहज सरल जाति राभा शांति बसबा लगे समन्वय बसबा लगे अक राभा जाति राभा राभा विभिन्न जाति जनगोषी समन्वय ऐक्य और संहति बसबा लगे और राभा जाति संकट मुहूर्त राभा जाति निजर अधिकार जी आम सब्यस्त कर विचार गणतानिक अधिकार जी विचार ऐक्यतारे आगे
নাইকিয়া মানে নাইকিয়া হৈছে ঠিক নহয় যদিও নাইকিয়া হোৱাৰ পথত আমি সংকট ভুগিছোঁ। ৰাভা ভাষা যদি জীয়াই নাথাকে তো জাতিৰ পৰিচয় থাকিব জানো, যিকোনো জাতিৰ পৰিচয় হৈছে ভাষা সাহিত্য সংস্কৃতি। গতিকে এইকেইটা বস্তু যদি জীয়াই নাথাকে আমাৰ পৰিচয়টো ক'ত জীয়াই থাকিব? আজি চাওক আমি আজি কিয় জাতীয় সংগ্ৰামত আমি আগভাগ ল'ব লগা হৈছে, আমি কপি অংশগ্ৰহণ কৰিব লগা কি হৈছে, সংগ্ৰামত কি কৰিব লগা হৈছে, আমি ৰাভা সাহিত্য হ'ব এইকাৰণেই কৰিব লগা হৈছে, জাতি মাটি ভেটি জীয়াই থাকিলেহে ভাষা সাহিত্য সংস্কৃতি জীয়াই থাকিব। মই বেলেগ ৰাভা গৌৰাং অঞ্চলৰ কথা নিকি ৰাভা সাহিত্য সভাৰ প্ৰধান সম্পাদক। প্ৰগ্ৰামটো হৈছে বেলেগ ৰাভা গৌৰাং অঞ্চল নিকি ৰাভা সাহিত্য সভাৰ প্ৰতিষ্ঠা দিৱস। আজি আমাৰ ৰাভাসকলৰ কাৰণে এক পবিত্ৰ দিন। ৰাভাসকলৰ হৃৎপিণ্ডস্বৰূপ একমাত্ৰ সাহিত্য অনুষ্ঠান সেয়া হ'ল বেলেগ ৰাভা গৌৰাং অঞ্চল। আৰু এই বেলেগ ৰাভা গৌৰাং অঞ্চলৰ জন্ম হৈছিল 1973 চনৰ 8 এপ্ৰিলত কোকৰাঝাৰ জিলাৰ বৰ্তমান গোসাঁইগাঁও মহকুমাৰ হাতচাত। আৰু সেই তেতিয়াৰে পৰা নিখিল ৰাভা সাহিত্য সভাই ৰাভা ভাষা সাহিত্য উত্তৰণৰ কাৰণে কাম কৰি আহিছে। আৰু প্ৰতি বছৰে আজিৰ এই দিনটোত, এই 8 এপ্ৰিল পবিত্ৰ দিনটোত প্ৰতিষ্ঠা দিৱস হিচাপে পালন কৰি আহিছে। সেইকাৰণে এতিয়া আপোনালোকে দেখি আছে, এতিয়া চাওক ৰাভাসকল হ'ল ভূমিপুত্ৰ, অসমৰ ভূমিপুত্ৰ। তো ৰাভাসকল ভূমিপুত্ৰ হৈও আজি নিজৰ প্ৰাপ্যৰ পৰা বঞ্চিত। ৰাভাসকলে নিজৰ ঘৰৰ নিজৰ মাটি নিজৰ সাজ পোছাক নিজৰ খাদ্য সম্ভাৰ নিজৰ ভাষা নিজৰ স্বাস্থ্য ইয়াক লৈ জীয়াই আছে। খাম বাহী তাৰাণৰ এইবোৰ হৈছে ৰাভাসকলৰ পৰিচয়। তো এই পৰিচয়টোক আজি জীয়াই ৰখাৰ ক্ষেত্ৰত আজি সংগ্ৰাম কৰিব লগা আছে। আজি গণতান্ত্ৰিক গণতন্ত্ৰৰ দেশত আজি আমি গণতান্ত্ৰিক অধিকাৰ বিচাৰি আমি হাবাথুৰি খাবলগীয়া হৈছে, আমি সংগ্ৰাম কৰিবলগীয়া হৈছে। এইটো ডাঙৰ কথা হ'ল। আজি চাওক জাতি মাটি ভেটি সবকে সাত সবকে বিকাশ সবচে সবকে বিশ্বাস, এইটো মূল মন্ত্ৰ তেওঁলোকে। জাতি মাটি ভেটি এই শ্লোগানে তেওঁলোকে চৰকাৰত আহিছে। আৰু আমি জাতি মাটি ভেটিৰ শ্লোগানৰ ওপৰতে ভিত্তি কৰি পেলাই আমিও সহযোগিতা কৰিছোঁ, আমিও সহযোগ কৰিছোঁ। আজি ৰাভা আছাম অট'নমাছ কাউঞ্চিলখন বিজেপিৰ নেতৃত্বাধীন অসম চৰকাৰৰ লগত একেলগে চামিল হৈ একেলগে এলায়েন্স হৈ কাম কৰিছে। যোৱা বিগত ইলেকশ্যনতো এলায়েন্স হৈ আছে, আজিও সমৰ্থনত আমাৰ ৰাভা আছাম অট'নমাছ কাউঞ্চিল আছিল, টংকেশ্বৰ ৰাভা আছিল। কিন্তু আজি টংকেশ্বৰ ৰাভাৰ দৰে আজি নেতাই নিজৰ অধিকাৰ বিচাৰি আজি ৰাভা হাছঙত মাত মাতিব লৈছে, সংগ্ৰাম কৰিব লৈছে। ৰাভা হাছং শিখ চিদুন অন্তৰ্ভুক্ত কৰিবলৈ, ৰাভা হাছং এলেকা ভাৰতীয় সমাজত শিখ চিদুন অন্তৰ্ভুক্ত কৰিবলৈ এইটো দাবী। আৰু সমান্তৰূপে আপুনি কোৱাৰ দৰে ব্ৰিটিছে থকা ৰাভাসকলক বঞ্চিত কৰি আছে, ৰাভা হাছঙৰ বাহিৰত থকা ৰাভাসকল বঞ্চিত বুলি ঠিক নকম। সৌন্দৰ্য চৰ্চাৰ প্ৰতি আপুনিও আগ্ৰহী নেকি? কেৱল স্কিনখনেই নহয়, স্কিনৰ লগতে চুলি কুচায়ো সৌন্দৰ্য নবঢ়ায় জানো, লগতে হাত ভৰি যতনো খুবেই প্ৰয়োজনীয়। মুকলি হ'ল জেনাৰ্ট বিউটি ষ্টুডিঅ' এণ্ড স্পা চালুন, য'ত এভেইলেবল ভিন্ন ফেচিলিটিজ। স্পা ট্রিটমেন্ট, হেয়ার সার্ভিস, ওয়াক্সিং, প্যাডিকিউর, ম্যানিকিউর, ফেসিয়াল ট্রিটমেন্ট, ব্রাইডাল মেকআপ, ফিস প্যাডিকিউর, স্টিম বাথ, মাসাজ, আইলেস, নেইল, বডি পলিশিং এর লগতে আরো ভিন্ন ফেসিলিটিস আপনার বাবে। গতিকে দেরি কিহর, আজিয়ে ভিজিট করক। নিয়ার জোনালী বাস্তব, ফোর্থ ফ্লোর,
এবভ কানাড়া ব্যাংক জোরোড গুৱাহাটী। যোগাযোগ করক 03613196056 অথবা 7099062560 নম্বরত।